Hello viewers, we are now going to Langiwala. Langiwala is a border town in the Indian state of Rajasthan. It is located in the Thar Desert in western part of Jaisalmer district. A museum has been built on the place of the battle and it is maintained by Indian Army. The battle was fought between 120 Indian soldiers accompanied by 400 fighter aircraft and 2000 to 3000 Pakistani soldiers accompanied by 30 to 40 tanks. বন্ধুসকল, এয়া আপোনালোকক দেখুৱাই আছোঁ লংগিৱালাত থকা এটি সংগ্ৰহালয়। লংগিৱালা হ'ল ভাৰত সীমান্তত থকা ৰাজস্থানৰ এখন সৰু চহৰ আৰু এই চহৰ জয়সালমেৰৰ পশ্চিম অংশত থকা থৰ মৰুভূমিৰ একেবাৰে ওচৰৰে। ইয়াত ভাৰতীয় সেনা আৰু পাকিস্তানী সেনাৰ মাজত যুদ্ধ হৈছিল, য'ত 120 জন ভাৰতীয় সেনাই 2000 পৰা 3000 পাকিস্তানী সেনাক পৰাস্ত কৰিব পাৰিছিল। এই যুদ্ধত ভাৰতীয় সৈনিকে অকল মাত্ৰ 4খন ফাইটাৰ এয়াৰক্ৰাফ্ট ব্যৱহাৰ কৰিছিল, য'ত পাকিস্তানী সৈন্যই 30ৰ পৰা 40খন টেংকাৰ লৈ আহিছিল। থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'। ধন্যবাদ এই ভিডিঅ'টো উপভোগ কৰাৰ বাবে।